ওয়েলকাম বেক টু পূৰ্ণিমা ফানি কিচেনলৈ আপোনালোকৰ সকলোৰে স্বাগতম। হাই গাইজ, আজি মই বনাম চিকেন। তো চিকেন বনোৱাৰ কাৰণে মই ল'লোঁ 1 কিলো ব্ৰইলাৰৰ মাংস আৰু আজি অলপ নতুন ষ্টাইলৰ চিকেন বনাম। তো ব্ৰইলাৰৰ মাংসখিনিত মই প্ৰথমতে দি দিছোঁ দৈ দিছোঁ 100 গ্ৰাম আৰু মিক্সিত মাৰা মছলা। ইয়াতে বেলেগ মছলা একো নাই, খালি আছে পিঁয়াজ, বিলাহী, কেঁচা জলকীয়া 2টা বাছ। ইয়াতে আছে আপোনাৰ জিৰা গুঁড়া, ধনিয়া গুঁড়া, তাৰপাছত আছে হালধি গুঁড়া। তো মই গোটাখিনি একলগত দি দিম। আমি কেতিয়াবা বেলেগ ডিছ বনাই ভাল পাওঁ, ভাল লাগে। মাংস অনুযায়ী নিমখ, তো এইখিনি মই ধুনীয়াকৈ সানি দিম। ধুনীয়াকৈ সানি দিলোঁ। দি দিলোঁ অকণমান মিঠাতেল। তো গাইজ, এইখিনি মই সানি দিলোঁ, মছলা পাতি দৈ চৈ চব সানি দিছোঁ। এতিয়া চিকেনখিনি ঢাকি থৈ দিম যেতিয়ালৈকে মেগনেট হ'ব 10 মিনিটমান। গাইজ, আমাৰ চিকেনখিনি মেগনেট হৈ গৈছে অলৰেডি। মই কেৰাহী বহাই দিলোঁ মাষ্টাৰ অইল মানে মিঠাতেল। তো এতিয়া দি দিম গোটা গৰম মছলা, দি দিম কাটা পিঁয়াজ, পিঁয়াজখিনি বেছি ভাজিব নালাগে। পিঁয়াজৰ ৰসখিনি যদি টানি লয় অলপ পুৰা চেণ্ট আহে। যিহেতু আজি চিকেনটো অলপ বেলেগ ধৰণৰ বনাই আছোঁ, স্পেচিয়েল চিকেন, নতুন ষ্টাইলৰ। দি দিছোঁ অকণমান চেনি। চেনিটোৱে চিকেনৰ কালাৰটো খুব ধুনীয়া। তো দি দিলোঁ মেগনেট কৰা চিকেনখিনি। তো গাইজ, হৈ আছে আমাৰ চিকেন, ভাজিব লাগিব। ভাজা হৈ আছে, আগতেতো নিমখ চিমখ চব দিয়া হৈয়ে গ'ল অলৰেডি। তো হৈ আছে। তো গাইজ, আমাৰ স্পেচিয়েল চিকেন হৈ গ'ল অলৰেডি। ইয়াতে কোনো পানী চানি দিব নালাগে। ৰুটিৰ লগতো খাব পাৰি, ভাতৰ লগতো খাব পাৰি। দেখা যাচ্ছে খুব ধুনীয়াকৈ নতুন ষ্টাইলৰ চিকেন হৈ গ'ল। অকণমান গ্ৰেভি থাকিব লাগিব, খাই ভাল নালাগিব। তো মই ইয়াতে দি দিম অকণমান আমুল ক্ৰীম। হৈ গ'ল চিকেন, গ্যাস বন্ধ করে দিল।
দি দিলোঁ অকণমান ধনিয়া পাত। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰি লিখিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। থেংক ইউ।